ক্ষুধা কণ্ঠক সংগীত নাটক একাডেমীৰ ফেলোশ্বিপ প্ৰদানত য়েছে দৰ্জে থংচিৰ অৱদান আছিল। অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি পদৰ বাবে অৰুণাচলবাসী অসমীয়া সাহিত্যিক য়েছে দৰ্জে থংচিৰ নাম চৰ্চিত হোৱাৰ সময়তেই সামাজিক মাধ্যমত বিশিষ্ট লেখকগৰাকীৰ সপক্ষে বিপক্ষে জনমত প্ৰতিফলিত হৈছে। একাংশৰ মতে অসমীয়া ভাষাত সৃজনীশীল সাহিত্য ৰচনা কৰিলেও বিশিষ্ট সাহিত্যিকগৰাকীয়ে কোনোদিনে অসমৰ সপক্ষে মাত মতা নাই। সাহিত্যিকগৰাকীৰ বিপক্ষে আন এক অভিযোগ, অৰুণাচল প্ৰদেশৰ বাসিন্দা থংচিয়ে কেতিয়াও নিগাজকৈ অসমত বাস কৰা নাই। প্ৰাগ নিউজৰ বিশেষ অনুষ্ঠান মেজমেলত মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৱে সামাজিক মাধ্যমত চৰ্চিত এই অভিযোগ সন্দৰ্ভত পোনপটীয়াকৈ প্ৰশ্ন কৰে বিশিষ্ট সাহিত্যিকগৰাকীক। ইয়াৰ প্ৰত্যুত্তৰত সাহিত্যিক থংচিয়ে কয়, সংগীত নাটক একাডেমীৰ সদস্য থকাৰ সময়তে থংচিয়ে কিদৰে ভূপেন হাজৰিকাক ফেলোশ্বিপ প্ৰদানত অৰিহণা যোগাইছিল। অসমৰ বাহে বাবে মাত মতা নাই এই কথা বৰ মোক যদি কয় মই সেইটো নামানো, কাৰণ মই বহুতবাৰ মাত মাতি আহিছোঁ। আজি কথাটো যেতিয়া ওলাইছে ক'ব লাগিব, কওক স্বৰ্গীয় ডক্টৰ ভূপেন হাজৰিকা, ভূপেন হাজৰিকা হয়, তেখেতক অসমৰ কাৰণে মাত নাপাতা নামাতাৰ কিবা মই এটা উদাহৰণ দিওঁ বাৰু, তেখেতৰ মানে এইটো কেনেকৈ মানে কিবা এইটো সংগীত নাটক একাডেমী ফেলো পালো পালে তাত মোৰ অৱদান আছে। কেনেকৈ এইটো সেই সময়ত মই সংগীত নাটক একাডেমীৰ মেম্বৰ হৈ আছিলোঁ অৰুণাচলৰ পৰা। আজি কৈছোঁ দেই, সাৰথি শইকীয়া আছিলে অসমৰ পৰা, সাৰথি শইকীয়া তাৰপাছত হেলেনগিৰি আছিলে মেঘালয়ৰ পৰা। সেই সময়ত আঠটা পোষ্ট খালী হৈছিল সংগীত নাটক একাডেমী ফেলো, কেণ্ডিডেট আছিল 16 জনমান, 16 জন কেণ্ডিডেট আছিল, প্ৰত্যেকটো পোষ্টৰ কাৰণে দুজন দুজন কিবা। তাৰপিছত সাৰথি শইকীয়াই ক'লে, সাৰথি শইকীয়া বাইদেৱে ক'লে যে আমি এটা কাম কৰোঁ, আমি ভূপেন হাজৰিকাক এবাৰ, ভূপেন হাজৰিকাৰ নামটো যেতিয়া পেনেল লিষ্টত আছে প্ৰস্তাৱটো মই দিম, হেলেনগিৰিয়ে কিবা কৰিব, হেলেনগিৰি মেডাম মেঘালয়ৰ তেখেতে এইটো সমৰ্থন কৰিব আৰু আপোনালোকে সমৰ্থন কৰিব লাগে। মই ক'লো কিয় নকৰিম, আৰে এইটোতো জান দি হ'লেও প্ৰাণ দি হ'লেও কৰিম। তাৰপিছত নৰ্থ ইষ্টাৰ ৰিজনৰ চবে এইটো কিবা কৰিলে, সমৰ্থন কৰিলে ভূপেন হাজৰিকাৰ পক্ষে, মণিপুৰৰ বাহিৰে। ধলাশৰীয়া দলঙৰ নামকৰণৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল য়েছে দৰ্জে থংচিয়ে। দলংখন 100 গৰাকী মহান ব্যক্তিৰ নামত উৎসৰ্গিত হ'ব লাগে বুলি চৰ্চা চলি থকাৰ সময়তেই ক্ষুধাকণ্ঠ ভূপেন হাজৰিকাৰ নামত দলং হ'ব লাগে বুলি প্ৰধানমন্ত্ৰীলৈ চিঠি লিখিছিল থংচিয়ে। অৰুণাচল প্ৰদেশ লিটাৰেৰী ছচাইটিৰ হকে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ পত্ৰ প্ৰেৰণ কৰা হৈছিল। তাৰ পিছতে প্ৰধানমন্ত্ৰীয়ে ভূপেন হাজৰিকাৰ নামত নামকৰণ কৰিছিল ধলাশৰীয়া দলং। যেতিয়া ধলাশৰীয়া ব্ৰিজটো হ'ল, দলংখন হ'ল, ধলাশৰীয়া দলংখনৰ নামকৰণ লৈ বহুত মানে বিভিন্ন জনগোষ্ঠীয়ে নিজৰ নিজৰ এইটো একোজন মহান ব্যক্তিৰ নামত দিব লাগে বুলি লাগি আছিলে। তেতিয়া অৰুণাচল প্ৰদেশ লিটাৰেৰী ছচাইটি আমাৰ ফালৰ পৰা আমি প্ৰাইম মিনিষ্টাৰলৈ চিঠি লিখিলোঁ যে সেইখন দলং ভূপেন হাজৰিকাৰ নামত হ'ব লাগে। আৰু অকল চিঠি লিখাই নহয়, আমি পাৰ্চু কৰিলোঁ, ফোন চোন কৰি পাৰ্চু কৰিলোঁ। তাৰপিছত তাৰ পৰা খবৰ আহিলে যে আপোনালোকৰ কিজানি কনচিডাৰ কৰা হ'ব পাৰে এইটো কথাটো প্ৰাইম মিনিষ্টাৰৰ ননৰেজলৈ অনা হ'ল আৰু প্ৰাইম মিনিষ্টাৰেও সেই এইটো কনচিডাৰ কৰিব নিচিনা লাগিছে, তথাপিও বাট চাওক বুলি ক'লে। আৰু যিদিনা দলংখন উন্মোচন হ'ল, প্ৰধানমন্ত্ৰীয়ে নিজেই ক'লে ঊৰ্ধ্বশ্বাসে ৰৈ আছোঁ, এতিয়া কি কাৰ নামত কিবা কৰিব। তো সঁচাকৈ ভূপেন হাজৰিকাৰ নামত এইটো কিবা হ'ল, নামাকৰণ কৰা হ'ল। অসম আৰু অৰুণাচল প্ৰদেশৰ মাজত সেতু বন্ধন আৰু সম্প্ৰীতিৰ হকে কাম কৰি অহা সাহিত্যিকগৰাকীয়ে পূৰ্বে কেতিয়াও ব্যক্ত নকৰা বিষয় এনেদৰে স্পষ্ট কৰিলে প্ৰাগ নিউজৰ মেজমেলত।
অসমৰ হকে থংছিয়ে একো নকৰা বুলি কোৱা সকলৰ বাবে ইয়া নিশ্চয় উপযুক্ত প্ৰত্যুত্তৰ হিচাপে বিবেচিত হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।